টিঙৰ বেৰা দিয়া এটা উৰুখা পজা। তাতেই থাকে তিনিটাকৈ কণমানি শিশুৱে। ঘৰখনৰ ভিতৰলৈ সোমাই গ'লে দেখা পাব দৰিদ্ৰতাৰ ছবিখন। এটাই কোঠা, তাতেই পঢ়ে, তাতেই খাই শুৱে, সপোন ৰচে তিনিওটিয়ে। মাতৃৰ বিয়োগৰ পাছতে কামৰ সন্ধানত পিতৃ গ'ল অৰুণাচললৈ। তেতিয়াৰে পৰা ঘৰখনত অকলশৰে থাকে তিনিওটা শিশু। মাজে সময়ে পিতৃ ঘৰলৈ আহে যদিও 14 বছৰীয়া সুমন মণ্ডলে ঘৰখনৰ সমস্ত দায়িত্ব মূৰ পাতি লৈছে। নিজে পঢ়া বাদ দি আনৰ ঘৰত কাম কৰি দুই কনিষ্ঠ ভাতৃক পঢ়াইছে সুমনে। ভায়েক সঞ্জয় মণ্ডল 5ম শ্ৰেণী আৰু অঞ্জন মণ্ডল 4ৰ্থ শ্ৰেণীৰ ছাত্ৰ। দৰিদ্ৰতাৰ সৈতে সহবাস কৰা বিহালীৰ বেদেতিগুৰিৰ এই তিনিওটা শিশুৱে আজিলৈকে পোৱা নাই কোনো চৰকাৰী আঁচনি। চুবুৰীয়াই জনোৱা মতে দৰিদ্ৰতাৰ বাবেই হেনো শিশু তিনিটিৰ মাতৃয়ে 4 বছৰমানৰ পূৰ্বে আত্মহত্যা কৰিছিল। দুভগীয়া পৰিয়াল দেখিলে মোৰ ভয় ভয়ংকৰ হয়। হয়তো দেখা পাইছে এনেকুৱা ঘৰত আছে, হয়তো মানে ঘৰত পানী পৰি থাকে, আপোনাৰ ভাত বনাবলৈ যিহেতু এখন পাকঘৰ নাই, একেটাৰ পাকঘৰতে বিচনাও আছে, ভাতো খাই তেনেকৈয়ে থাকে। তেখেতৰ মাক নাই, সৰুতে ঢুকালে, সন্তানবিলাক পুখুৰী থাকোঁতে মাক ঢুকালে, আৰু দেউতাক থাকে বাহিৰত। মানে পৰিয়ালটো এনেকুৱা হয় আৰু ল'ৰা ছোৱালীটো যে তিনিটা এটাকেইটাৰ পঢ়া শুনা বহুত চোকা হয়। সুমন মণ্ডল, তোমাৰ কিহত পঢ়ি আছা? তুমি ক্লাছ ফাইভত। তোমাৰ দুৰ্ভগীয়া সুমন, সঞ্জয় আৰু অঞ্জনৰ সপোনবোৰ যেন অকালতে মৰহি নাযায় তাৰ বাবে অপেক্ষা কৰি ৰৈছে চৰকাৰী সাহায্যলৈ।